Hi friends, hello. Hello, welcome to my YouTube channel. I will put it in the middle. I will put it in the middle of the day. I'm going to put it in the middle of the day.
আৰু এখিনি দিয়া মই কম জুইত খুব ধুনিয়াকে ৰঙচুৱা হোৱাকৈ ফ্রাই কৰি লম এয়া চাওক এখিনি দিয়া মই খুব ধুনিয়াকে ৰঙচুৱা হৈ গৈছে এখিনি দিয়া মই কাঢ়ি লম আৰু একেখিনি তেলতে মই বাকিখিনিও ফ্রাই কৰি লম একেদৰে এয়া চাওক এয়া এতিয়া আমাৰ আলুৰ বাকলিৰ পৰা বনোৱা পকৰী ৰেডি হৈ গ'ল পকৰী বা চিপছ বুলিও ক'ব পাৰে আপোনালোকে চিপছৰ নিচিনাই প্ৰায় হৈছে এইটোৰে আপোনালোকেও আলুৰ বাকলি পেলাই নিদি কেতিয়াবা এইদৰে বনাই ট্ৰাই কৰি চাবচোন খুব কম সময়তে সহজতে বনাব পৰা এবিধ সুস্বাদু ই চাহৰ লগত ইয়াক পৰিৱেশন কৰিব পাৰে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগত যদি আপোনালোক মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু তাত কাষতে থকা বেল আইকনটো দবাই দিব যাতে আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকে তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ বাই বাই